তো আজি আমি এটা গাউছ যেটো মানে গাউছ লৰ এপ্লিকেশ্যন তাৰ 3 নম্বৰটো আমি ডিছকাছ কৰিম। তো আমি লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ যে ফিল্ড ডিউ টু এ লং ষ্ট্ৰেইট ৱায়াৰ অৰ ফিল্ড ডিউ টু এ ছাৰফেচ ন, সেইটো আমি ডিছকাছ কৰিছিলোঁ। চ' আজি আমি চাম যে ফিল্ড ডিউ টু ইউনিফৰ্মলি চাৰ্জ স্পেৰিকেল চেল। তো স্পেৰিকেল চেল মানে কি হয় সেইটো বস্তু তুমি ইণ্টাৰনেটত পাই যাবা, তো গম পাবা যে স্পেৰিকেল চেল কি হয়, স্ফেয়াৰৰ ভিতৰৰ এটা পাৰ্ট হয়। তো এতিয়া এটা স্পেৰিকেল চেল আছে আৰু স্পেৰিকেল চেলটোত তোমাৰ এইফালে ইউনিফৰ্মলি কি হৈ আছে, ইয়াত চাৰ্জাৰ ইউনিফৰ্মলি চাৰ্জাৰ ডিষ্ট্ৰিবিউটেড। অ'কে, গোটেইখিনি চাৰ্জ মানে ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড হৈ আছে। নাও ইউ হেভ টু ফাইণ্ড আউট দ্য ইলেক্ট্ৰিক ফিল্ড এট এ পাৰ্টিকুলাৰ পইণ্ট আউটচাইড দ্য স্পেৰিকেল চেল or on the surface of the spherical cell or inside the spherical cell. তো তিনিটা কণ্ডিশ্যন আছে। এটা হৈছে চেলটোৰ বাহিৰত উলিয়াব লাগে, এটা হৈছে চেলটোৰ ছাৰ্ফেচত উলিয়াব লাগে, এণ্ড চেলটোৰ ভিতৰত উলিয়াব লাগে। দ্য ইলেক্ট্ৰিক ফিল্ডটো কি হ'ব মানে, তো সেইটো এটা ইম্পৰ্টেণ্ট হৈ আছে। তো ইয়াত প্ৰথমতে কি কৰিব লাগিব, মই আগতে কৈছোঁ যে গাউছিয়ান ছাৰ্ফেচ এটা আমি কনচিডাৰ কৰিব লাগিব। তো চাৰ্জটো ইউনিফৰ্মলি ইয়াত ডিষ্ট্ৰিবিউট হৈ আছে, গতিকে আমি এখন এটা পইণ্ট পিত কি কৰিব বিচাৰিছোঁ, ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব বিচাৰিছোঁ। চ' এই পইণ্ট পিত ইয়াত যিমান ইলেক্ট্ৰিক ফিল্ড হ'ব, ইয়াতো একেই হ'ব, ইয়াতো একেই হ'ব, ইয়াতো একেই হ'ব। এই চেণ্টাৰটো যদি অ' হয় তেনেহ'লে ইয়াত আমি গাউছিয়ান এটা স্পেৰিকেল চেল বা স্ফিয়াৰ এটা আমি ইয়াত কি কৰিব পাৰোঁ, ড্ৰ' কৰিব পাৰোঁ, এইটো ইমাজিনাৰী। ঠিক আছে, কাৰণ এইটো পইণ্টৰ পৰা এইটো ইয়াত, এইটো পইণ্ট ইয়াত হ'ব। চ' এই পইণ্টত কেলকুলেট কৰিব লাগে। তো এইটো পইণ্টত যেতিয়া কেলকুলেট কৰিব লাগে, তো চাৰ্জবোৰ আছে ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড হৈ আছে। চ' ছাৰ্ফেচ চাৰ্জ ডেনচিটি ছিগমা। তো ছাৰ্ফেচ চাৰ্জ মানে আমি কি পাইছিলোঁ, কিউ বাই এৰিয়া। তো টোটেল চাৰ্জ এনক্ল'জ বাই দ্য স্পেৰিকেল চেল। তো ইয়াত কিমান টোটেল চাৰ্জ আছে, কিউ বুলি ধৰিছোঁ মই টোটেল চাৰ্জটো। আৰু চাৰ্জটো ক'ত আছে, আচলতে স্পেৰিকেল চেলটোত আছে না। তো স্পেৰিকেল চেলটোৰ যিটো ৰেডিয়াছটো ল'ব লাগিব, তো স্পেৰিকেল চেলটো তুমি এৰিয়াটো ল'ব লাগিব। চ' স্পেৰিকেল চেলৰ ৰেডিয়াছ যদি কেপিটেল আৰ হয়, দেন হোৱাট ইজ দ্য এৰিয়া অফ দ্য স্পেৰিকেল চেল, দেট ইজ 4πr²। অ'কে, তো এইখিনি হ'ল তোমাৰ ছাৰ্ফেচ চাৰ্জ ডেনচিটি যিটো এক্সপ্ৰেছন, কিউ বাই 4π কেপিটেল আৰ স্কুৱাৰ। চ' কেপিটেল আৰ স্কুৱাৰ এইকাৰণে দিয়া হৈছে কাৰণ চাৰ্জটো তোমাৰ স্পেৰিকেল চেলটোত আছে। এতিয়া যিটো আমি গাউছিয়ান ছাৰ্ফেচ, আমি গাউছিয়ান যিটো কনচিডাৰ কৰিছোঁ, সেইটো তোমাৰ কি ইমাজিনেৰী যিটো কৈছোঁ, তাৰ ৰেডিয়াছ কিমান, স্মল আৰ। অ'কে, তো গাউছিয়ান যিটো স্ফেয়াৰ, তাৰ তোমাৰ এৰিয়াটো কিমান হ'ব, 4πr² হ'ব, স্মল আৰ স্কুৱাৰ হ'ব। তো প্ৰথমতে কেনেকৈ কৰিম, প্ৰথম চাম যে এই গাউছিয়ান যিটো স্পেৰিকেল চেল বা স্ফেয়াৰ, তো সেই তাৰ এটা পাৰ্টিকুলাৰ পইণ্টত মই কি উলিয়াম, ফ্লাক্স উলিয়াম। তাৰপিছত বাকী গোটেইটোৰ কাৰণে যেতিয়া কেলকুলেট কৰিম, তেতিয়া আমি কি কৰিব লাগিব, ইণ্টিগ্ৰেট কৰি দিব লাগিব। চ' এতিয়া ডিউ টু দিছ স্পেৰিকেল চেল উই হেভ টু ফাইণ্ড আউট দ্য ইলেক্ট্ৰিক ফিল্ড এট এ পাৰ্টিকুলাৰ পইণ্ট অফ দ্য গাউছিয়ান ছাৰ্ফেচ। চ' গাউছিয়ান ছাৰ্ফেচটো এটা স্মল এলিমেণ্ট লৈছোঁ, তাৰ যদি এৰিয়া DS হয়, তেতিয়া ফ্লাক্সটো কিমান হ'ব, φ = E.ds আছিলে। এতিয়া ইলেক্ট্ৰিক ফিল্ড আৰু যিটো তাৰ গাউছিয়ান ছাৰ্ফেচ লৈছোঁ, সেইটো যিটো এৰিয়া ভেক্টৰ সদায় পেৰেলেলি থাকিব। ঠিক আছে, যিফালে ইলেক্ট্ৰিক ফিল্ড আছে আৰু সেইফালে থাকিব এৰিয়া ভেক্টৰ। চ' সিহঁতৰ মাজত যিটো এংগল, সেইটো 0 ডিগ্ৰী হ'ব। চ' অবভিয়াছলি আমি কি হ'ব, E.ds হ'লে EDS পাই যাম। চ' ফ্লাক্স থ্ৰু ইচ এলিমেণ্ট, প্ৰত্যেক এলিমেণ্টৰ মাজেৰে ফ্লাক্স ইমান হ'ল। তো টোটেল ফ্লাক্স থ্ৰু দ্য গাউছিয়ান ছাৰ্ফেচ কিমান হ'ব, অবভিয়াছলি উই হেভ টু ইণ্টিগ্ৰেট। So E is constant at every point, so you can take E outside, and integration of ds will give you the total area of the Gaussian surface. So what is the area, 4π small r square, কাৰণ এইটো যিটো Gaussian surface তুমি লৈছা তাৰ এৰিয়াটো কিমান হ'ব, 4π small r square, because the radius is smaller. So this is the flux that we calculated from the Gaussian surface concept, and also from Gauss law we know that phi = q by epsilon naught. The q মানে অলৰেডি আমি যাইছোঁ ইন টাৰ্মছ অফ যদি ছাৰ্ফেচ চাৰ্জ ডেনচিটি লিখা, দেন ইউ কেন ৰাইট লাইক দিছ, সিগমা ইনটু 4πr²। ঠিক আছে, তো সিগমা ইনটু 4, ইয়াত তুমি এই ফাইটো যিটো পাইছা এইটো ইয়াত বহাই দিয়া, দেন ইয়াৰ পৰা 4π কেঞ্চেল যাব, ই থাকিব, ই = সিগমা r² বাই এপচাইলন r², এইটো লিখিব পাৰি। চ' দিছ ইজ দ্য এক্সপ্ৰেছন অফ ইলেক্ট্ৰিক ফিল্ড এট এ পইণ্ট আউটচাইড দ্য স্পেৰিকেল চেল। নাও এগেইন সিগমা মানে কিমান পাইছোঁ, q বাই 4πr²। চ' ইয়াত সিগমা r² আছে, তো সিগমা যদি এইটো হয়, তো সিগমা r² মানে কিমান হ'ব, q বাই 4π। চ' q বাই 4π ইয়াত বহাই দিব পাৰোঁ। চ' ফাইনেলি এইটো কি পালা, ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ পইণ্ট আউটচাইড দ্য স্পেৰিকেল চেল কেন বি ৰিটেন এজ q বাই 4πr²।
এইটো এটা পইণ্ট চাৰ্জৰ নিচিনা এটা এক্সপ্ৰেশ্যনটো আছে নাই, যিটো পইণ্ট চাৰ্জ, এটা ছিংগল পইণ্ট চাৰ্জ লগতে আমি ইলেক্ট্ৰিক ফিল্ডৰ যিটো এক্সপ্ৰেশ্যন পাইছিলোঁ সেইটো নিচিনা একেই। তো ইয়াৰ পৰা এইটো কথা ক'ব পাৰোঁ, যদি স্পেৰিকেল চেল এটাৰ আমি ইলেক্ট্ৰিক ফিল্ড উলিয়াওঁ আউটছাইড দ্য স্পেৰিকেল চেল, এটা পাৰ্টিকুলাৰ পইণ্ট অফ আউটছাইড দ্য স্পেৰিকেল চেল, তেতিয়া এই যিখিনি গোটেইখিনি চাৰ্জ আছে স্পেৰিকেল চেলটোত, সেইটো গোটেইখিনি চাৰ্জ চেণ্টাৰত কনচেনট্ৰেট হৈ আছে বুলি ক'ব পাৰোঁ যিটো এক্সপ্ৰেশ্যন, ঠিক আছে। কিন্তু এই কিউটো কিন্তু টোটেল চাৰ্জ অফ দ্য স্পেৰিকেল চেল, এইটো মানে পইণ্ট চাৰ্জ নহয়, কিন্তু এক্সপ্ৰেশ্যনটো একেই দেখা পাইছোঁ, তো সেইকাৰণে আমি ক'ব পাৰোঁ। তো এতিয়া ছাপ'জ নেক্সটটো আছে কি, যদি এট দ্য পইণ্ট অন দ্য ছাৰ্ফেচ অফ দ্য চেল, এতিয়া এই চেলটো এইটো ন, ইয়াৰ ছাৰ্ফেচত এটা পইণ্ট লৈছোঁ, তাত আমি কেলকুলেট কৰিব লাগে ইলেক্ট্ৰিক ফিল্ড। তো ছাৰ্ফেচত ল'লে আমি গাউছিয়ান ছাৰ্ফেচত ক'ত আঁকিব লাগিব, ইয়াত আঁকিব লাগিব। তো তেতিয়া গাউছিয়ান ছাৰ্ফেচ আৰু যিটো স্পেৰিকেল চেল তাৰ যিটো ৰেডিয়াছ সেইটো কি বনাম, ছেম হৈ যাব, কাৰণ আগতে কি আছিলে, বাহিৰত লোৱাৰ কাৰণে আমি ছাৰ্ফেচটো এইফালে আঁকিছিলোঁ, তো স্মল আৰ ইজ গ্ৰেটাৰ দেন কেপিটেল আৰ আছিলে। ইয়াত তোমাৰ কি হ'ব, এইবাৰ যদি অন দ্য ছাৰ্ফেচ হ'ব লাগে এট দ্য ছাৰ্ফেচ, তেতিয়া ইয়াতে আঁকিব লাগিব। তো স্মল আৰ ইকুৱেল টু কিমান হৈ যাব, কেপিটেল আৰ হৈ যাব। তেতিয়া এক্সপ্ৰেশ্যন কিমান আহিব, ই কিউ বাই 4 পাই এপচাইনৰ, তাত স্মল আৰ স্কোৱাৰ আছিলে। চ' ৱেন স্মল আৰ ইকুৱেল টু কেপিটেল আৰ হয়, তেতিয়া ইয়াত স্মল আৰ জেগাত কিবা বহাই দিম আমি কেপিটেল আৰ স্কোৱাৰ। চ' ইট কেন বি ৰিটেন লাইক দিছ, অ'কে, এট দ্য পইণ্ট অফ দ্য ছাৰ্ফেচ অফ দ্য চেল। Now let's go to the point which is inside the cell. Suppose you consider a point which is situated inside the cell. Suppose this is the point. Okay, yeah, so you have to calculate the electric field at this point. So you make a Gaussian surface. Yeah, the Gaussian surface is one ভিতৰত আছে. Now তোমাৰ flux through this Gaussian surface কিমান হ'ব, এই সাৰফেচৰ মাজেৰে ফ্লাক্সৰ মানে কি, ইলেক্ট্ৰিক ফিল্ড ইনটু টোটেল সাৰ্ফেচ এৰিয়া, যেটো অলৰেডি পাইছোঁ। টোটেল সাৰ্ফেচ কিমান, 4 পাই আৰ স্কোৱাৰে হ'ব, স্মল আৰ স্কোৱাৰ হ'ব, টোটেল ফ্লাক্স থ্ৰু দ্য গাউছিয়ান সাৰ্ফেচ। এতিয়া গাউছ লৰ পৰা কি গম পাওঁ, ফাই গ'লোঁ কিউ বাই এপচাইলন নট। তো কিউ মানে কি, দ্য গাউছিয়ান সাৰ্ফেচ এনক্ল'জেছ দ্য টোটেল চাৰ্জ এনক্ল'জ বাই দ্য গাউছিয়ান সাৰ্ফেচ। তো আগৰবিলাকত গাউছিয়ান সাৰ্ফেচৰ ভিতৰতে তোমাৰ চাৰ্জটো আছিলে, ইয়াত যেতিয়া লৈছিলোঁ গাউছিয়ান সাৰ্ফেচৰ ভিতৰতে আছে চাৰ্জখিনি, বা একেলগে আছে। এখন গাউছিয়ান সাৰ্ফেচ লওঁতে চাৰ্জটো ক'ত আছিলে, ইয়াত আছিলে, তাৰমানে চাৰ্জখিনি গাউছিয়ান সাৰ্ফেচৰ ভিতৰতে আছিলে। কিন্তু এইবাৰ যেতিয়া মই গাউছিয়ান সাৰ্ফেচটো ইয়াত কনচিডাৰ কৰিছোঁ ভিতৰ পইণ্টত, ইয়াত ভিতৰত কিবা চাৰ্জ আছে নেকি, চাৰ্জ নাই। চ' যদি চাৰ্জ নাথাকে তাৰ মাজত ফ্লাক্স থাকিব জানো, নাথাকে। দ্য ফ্লাক্স উইল বি জিৰ' বিকজ দেয়াৰ ইজ ন' চাৰ্জ এনক্ল'জ বাই দ্য গাউছিয়ান সাৰ্ফেচ। তো ফাইটো জিৰ' হ'ব। চ' ফাই যদি জিৰ' হয়, এইটো ফাইত জিৰ' বহাই দিওঁ, then obviously electric field will be zero. So this is the expression of electric field inside a spherical cell. So in this problem actually we use the Gaussian surface concept. We have to create some imaginary Gaussian surface and for some particular point, and we have to check the total charge enclosed by the Gaussian surface, and with the help of that concept we can calculate the electric field at various point of a spherical cell. Okay, so it was it course to শেষ হৈ গ'ল ইয়াৰ। চ' আমি নেক্সট ক্লাছত কিছুমান শ্বৰ্ট এনচাৰ আৰু কিছুমান নিউমেৰিকেল ফ্ৰম দ্য চেপ্টাৰ 1 আমি ডিছকাছ কৰিম, ঠিক আছে, অ'কে।